নমস্কার, এই মুহূর্ততে বলি লৈছো আজিৰ সন্ধিয়াৰ বহু কেইটা গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 26 নৱেম্বৰ। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা বহু কেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুত কৰা হৈছে। আৰু এই ধৰণৰ খবৰসমূহ নিতু চাবৰ বাবে এই চেনেলটো ছাবস্ক্রাইব কৰি ভিডিঅটোত এটা কৈ লাইক কৰি দিও। তেন্তে আহক দৰ্শকসকল, সন্ধিয়াৰ খবৰ কেইটা আৰম্ভ কৰোঁ। আজিৰ সন্ধিয়াৰ প্ৰথমটো খবৰ হৈছে এটা বিগ নিউজ, এটা ডাঙৰ খবৰ। আমি জনাই আছো, ৰাজপথত বাগৰি পৰিছে এখন শিক্ষাৰ্থী ভৰ্তি বাছ। চিৰাংগৰ খামঠাইবাৰীৰ 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত স্কুল বাছ দুৰ্ঘটনাগ্ৰস্ত। জানিব পৰা মতে এখন বলেৰ' বাহনক খুন্দা মাৰি ভাগৰি পৰিল বাছখন, আৰু এই দুৰ্ঘটনাত আহত হৈছে প্ৰায় 35 গৰাকী শিক্ষাৰ্থী। ইয়াৰে 20 গৰাকী শিক্ষাৰ্থীৰ গুৰুত্বভাৱে আহত হৈছে। দক্ষিণ হালমাৰাৰ জোনাকী জাতীয় বিদ্যালয়ৰ পৰা গৈছিল দলটো। আমি পুনৰবাৰ জনাই আছো, দক্ষিণ হালমাৰাৰ জোনাকী জাতীয় বিদ্যালয়ৰ পৰা গৈছিল শিক্ষামূলক ভ্ৰমণৰ বাবে দলটো, আৰু ৰাইমৰা ৰাষ্ট্ৰীয় উদ্যানলৈ গৈছিল শিক্ষাৰ্থীৰ দলটো। দুখন বাছৰে ভ্ৰমণলৈ গৈছিল শিক্ষক শিক্ষাৰ্থীসহ প্ৰায় 78 গৰাকী ছাত্ৰ ছাত্ৰী। আৰু ৰাষ্ট্ৰীয় ঘাইপথত সংকেত চিহ্ন দিয়া কামত ব্যস্ত আছিল বলেৰ' বাহনখন। আমি পুনৰবাৰ জনাই আছো, ৰাষ্ট্ৰীয় ঘাইপথত সংকেত চিহ্ন দিয়া কামত ব্যস্ত আছিল বলেৰ' বাহনখন, আৰু তাৰ পিছতে এই ভয়ংকৰ ঘটনা সংঘটিত হয়। আজিৰ সন্ধিয়াৰ পৰৱৰ্তী খবৰটো হৈছে হিন্দু ৰাষ্ট্ৰৰ দাবীত নেপালত ভয়ংকৰ প্ৰতিবাদ। ৰাজপথলৈ ওলাই আহিছে হাজাৰ হাজাৰ লোক। নেপালত পুনৰ ৰাজতন্ত্ৰ প্ৰতিষ্ঠাৰ দাবী প্ৰতিবাদকাৰী। ৰাজধানী কাঠমাণ্ডুত হিংসাত্মক প্ৰতিবাদ। নেপালৰ ৰাজধানী কাঠমাণ্ডুত হিংসাত্মক প্ৰতিবাদ সৃষ্টি হয়। কেপিএলও আৰু ৰাজ তদন্তৰ সমৰ্থকৰ মাজত সংঘাত। প্ৰতিবাদকাৰীৰ ওপৰত কন্দুৱা গেছ নিক্ষেপ কৰিছে আৰক্ষীয়ে। ইতিমধ্যে এলাৰ্ট কৰি ৰখা হৈছে আৰক্ষীসকলক। দুৰ্গা পৰচাইৰ নেতৃত্বত আৰম্ভ হৈছে বৃহৎ প্ৰতিবাদ। আগবাঢ়িছো পৰৱৰ্তী খবৰটোলৈ। গুগল পে, পেটিএমত মোবাইল ৰিচাৰ্জ কৰিব ভৰিব লাগিব অতিৰিক্ত দাম। যদি আপুনি গুগল পে, ফোন পে, পেটিএম এইসমূহেৰে মোবাইল ৰিচাৰ্জ কৰে তেনেহ'লে ভৰিব লাগিব অতিৰিক্ত ধন। এতিয়াৰ পৰা বিনামূলীয়া নহ'ব গুগল পে, পেটিএম, ফোন পে। আমি জনাই আছো, গুগল পে, পেটিএমৰ জৰিয়তে বিনামূলীয়াকৈ ভৰাব লাগিব মোবাইলৰ ৰিচাৰ্জ। যদি আপুনি এইসমূহ ইউজ কৰি আছে, অৰ্থাৎ ব্যৱহাৰ কৰি আছে, মোবাইলৰ ৰিচাৰ্জৰ ধনৰ লগতে অতিৰিক্ত মাচুল ভৰিব লাগিব আপুনি। এই এপৰে ৰিচাৰ্জ কৰা এতিয়া আপুনি পৰিশোধ কৰিব লাগিব প্লেটফৰ্মত মাচুল। 1 টকাৰ পৰা 6 টকা পৰ্যন্ত পৰিশোধ কৰিব লাগিব প্ৰতিজন গ্ৰাহকে। আমি জনাই আছো, এয়াৰটেলৰ 2,999 টকা ৰিচাৰ্জ কৰিলে প্লেটফৰ্মত মাচুল হিচাপে ভৰিব লাগিব প্ৰায় 5 টকা। কেইবাটাও ৰাষ্ট্ৰীয় সংবাদ মাধ্যমে প্ৰচাৰ কৰিছে ইতিমধ্যে এই খবৰ। পৰৱৰ্তী খবৰটো হৈছে মুকলি হৈছে প্ৰায় 76,000 পদ। এই মুহূৰ্তত জনাই আছো এটা সুখবৰ, বৰ্তমানে প্ৰায় মুকলি হৈছে 76,000 পদ। মেট্ৰিক উত্তীৰ্ণ যুৱক যুৱতীয়ে লাভ কৰিব এই আবেদন। আজিৰ পৰা আবেদন কৰিব পাৰিব ইচ্ছুক প্ৰাৰ্থীসকলে। কেনেকৈ আবেদন কৰিব লাগে, কি কৰিব লাগে, সম্পূৰ্ণ সবিশেষ জনাই আছো। এছ এছ চিৰ কনিষ্টবলৰ বাবে 75,768 পদৰ বাবে বিচৰা হৈছে আবেদন, আৰু 8টাকৈ বিভাগত কৰিব পাৰিব আপুনি আবেদন। বি এছ এফত 27,875, ইফালে চি আই এছ এফত 8,598 পদ, চি আৰ পি এফত 25,427, এছ এছ চবিত 5,278 পদ, আই টি বি পিত 3,600টা, এ আৰত 4,776টা। আমি পুনৰবাৰ জনাই আছো, এই মুহূৰ্তত বহুকেইটা পদ মুকলি হৈছে, অনলাইন যোগে আবেদন কৰিব পাৰিব প্ৰাৰ্থীসকলে, আৰু আবেদনৰ অন্তিম তাৰিখ হৈছে 28 ডিচেম্বৰ। প্ৰাৰ্থীসকলে এছ এছ পিৰ ৰিক্ৰুইটমেণ্ট পৰ্টেলৰ জৰিয়তে পদসমূহত আবেদন কৰিব পাৰিব। আমি পুনৰবাৰ জনাই আছো, যদি আপুনি আবেদন কৰিব বিচাৰে তেনেহ'লে 28 ডিচেম্বৰৰ আগতে আবেদন কৰক। আগবাঢ়িছো সন্ধিয়াৰ পৰৱৰ্তী খবৰটোলৈ। ৰেচন কাৰ্ডৰ গৰাকীয়ে মানি চলিব লাগিব কেইবাটাও নতুন নিয়ম। এতিয়াৰ পৰা প্ৰতি মাহৰ 1 তাৰিখৰ পৰা 10 তাৰিখৰ ভিতৰত লাভ কৰিব ৰেচন সামগ্ৰী।
10 তারিখৰ পাছত লাভ নকৰিব বিনামূলীয়া চাউল অন্য সেৱা সপ্তাহৰ দিন সংশোধন কৰিলে ৰাজ্য চৰকাৰে পূৰ্বে প্ৰত্যেক মাহৰ 10 তারিখৰ পৰা 16 তারিখৰ লৈ অন্য সেৱা সপ্তাহ পালনৰ ঘোষণা কৰিছিল চৰকাৰে অন্তদয়া অন্য যোজনা পৰিয়ালে প্ৰতি কাৰ্ডত লাভ কৰিব 35 কেজি কৈ চাউল অগ্ৰাধিকাৰ প্ৰাপ্ত পৰিয়ালে জনমুৰি 5 কেজি চাউল সম্পূৰ্ণ বিনামূলীয়া কৈ লাভ কৰিব আজিৰ খন্দিয়াৰ আন এটা খবৰ হৈছে পূজাত প্ৰসাদ খাই অসুস্থ 50 জনৰ অধিক গুলংগঞ্জত ইজনৰ পিছত সিজন অসুস্থ পূজাৰ প্ৰসাদত বিষক্ৰিয়া ঘটি অসুস্থ হৈ পৰিল বহুজন পাপ্ৰসৰা গাঁৱত অনুষ্ঠিত হৈছিল জগতদাত্ৰী পূজা আৰু ভক্তৰ মাজত বিতৰণ কৰা হৈছিল এই প্ৰসাদ প্ৰসাদ খোৱাৰ পিছত অসুস্থ হৈ পৰিল ভক্তসকল প্ৰসাদ খোৱাৰ পিছতে পেটৰ বিষ হৈ বহুজনৰ বৰ্তমান 50ৰো অধিক লোকক ভৰ্তি কৰোৱা হৈছে হাস্পাতালত আজিৰ সন্ধিয়া পৰৱৰ্তী খবৰটো হৈছে বুকাজানত হুকাবুক ঘটনা বনৰিয়া হাতীৰ আক্ৰমণত মাতৃ পুত্ৰ সহ 4 জনৰ মৃত্যু বাগিচাৰ পাত কাটিবলৈ যাওঁতে হাতীৰ আক্ৰমণত নিহত 28 জন নিহত 4 বছৰীয়া জেসিয়া কেৰকেতা আৰু 2 বছৰীয়া কনমানি আগষ্টিন কৰ্মকাল রিবিকা কেৰকেতাৰ লগতে মৃত্যু কানিয়া তিৰিয়াৰ বুকাজানৰ বৰমানথিৰ লালু বস্তিতে করুণ ঘটনা ঘটনাস্থলীত উপস্থিত বুকাজান আৰক্ষী লগতে বন বিভাগ পৰৱৰ্তী খবৰটো হৈছে কংগ্ৰেছ নেতা সাংসদ ৰাহুল গান্ধীলৈ আন এক বিপদ দেশৰ নিৰ্বাচনী আয়োগে জাৰি কৰিলে জাননী কংগ্ৰেছ নেতা ৰাহুল গান্ধীলৈ প্ৰেৰণ কৰিছে ইতিমধ্যে এই জাননী নিৰ্বাচনী সভাত দেশৰ প্ৰধানমন্ত্ৰীক লৈ কৰিছিল আপত্তিজনক মন্তব্য ৰাহুল গান্ধীৰ বিৰুদ্ধে কেইবাটাও ধাৰাত ৰুজু কৰা হৈছে গুচৰ 25 নৱেম্বৰৰ ভিতৰত জাননীৰ উত্তৰ দিব লাগিব ৰাহুল গান্ধীয়ে জনসভাত মোদীক পৌনতি আৰু পিক পেকটৰ বুলি আখ্যা দিছিল ৰাহুল গান্ধীয়ে কংগ্ৰেছ নেতা সাংসদ ৰাহুল গান্ধীলৈ আন এক বিপদ আহিছে আজিৰ সন্ধিয়াৰ অন্তিমটো খবৰ হৈছে কৰোনাৰ পাছত আহিছে আন এক নতুন বিপদ চীনত ভয়ংকৰ ৰূপ লৈছে ৰহস্যময়ী ৰোগে নিউমোনিয়া সৰ্দিশ ৰোগত আক্ৰান্ত হৈছে এজনৰ পিছত আন এজন লোক কেইবাটাও শিশু আক্ৰান্ত হৈছে ইতিমধ্যে এই ৰোগত ৰোগীৰে ভৰি পৰিছে হাস্পাতালৰ বিছনা শিশুৰ হাওফাও ফুলা আৰু তীব্ৰ জ্বৰ ইয়াৰ লক্ষণ ৰোগৰ সংক্ৰমণ ৰোধৰ বাবে বন্ধ কৰি দিয়া হৈছে বিদ্যালয় ৰহস্যময়ী ৰোগৰ সংক্ৰমণক লৈ প্ৰতিবেদন বিচাৰিছে WHOয়ে দৰ্শকসকলে ভিডিঅটোৰ মাধ্যমেৰে আজিৰ সন্ধিয়াৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিবলৈ চেষ্টা কৰিছোঁ যদি সন্ধিয়াৰ খবৰকেইটা শুনি ভাল লাগিছে তেন্তে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব ধন্যবাদ